নমস্কাৰ এই যে বিষয় আপোনাৰ কয়ে এই মা নিতি ভাৱেৰে দৰকাৰ এখন এই মা আপোনাৰ ভাবি ৰখন্তু যেমতি হনুমান যাইকি বিষলকৰণী আনিকিৰি লক্ষ্মণক বঞ্চাইছিলে সেইমতি এই মস্কটা সেইপৰি ভাৱেৰে এই মাস্ক যদি আমি প্ৰকৃতিৰে ব্যৱহাৰ কৰিব ঠিক তাৰ নিম অনুসাৰে ব্যৱহাৰ কৰিব নিশ্চিতভাৱে আমি এই ৰোগৰ ৰক্ষা পাইপাৰ তেমে প্ৰথমত আমাৰ মস্ক কেতি প্ৰকাৰৰ আমাৰ তিনি প্ৰকাৰ গোটেই হ'লে আমাৰ

প্রোটেকশন ব্যারির উপ এইটা আমি সাহায্য করে এবং আমি এই রোগর বায়ু জনিত বর্তমান যে সেকেন্ড কোভিড ওয়েব যেটা আসি যেটা সেটা বায়ুর বা এরোজল যু হচ্ছে সেটা নিশ্চিত প্রোটেক্ট করি সাহায্য করে থাকে মোর্ ভাই ও ভৌণী মানুষ অনুরোধ আমি যে মাটা দেখুমে কটন মা পিধিক তাকে এমি তলুক পকাইব বেক পাখে রক্ষা সেটা জমা ঠিক ন নাক উপরে রহব পাটি উপরে রইব এবং ওঠকু কভর করিব এবং প্রপরলি এটা ফিট হয়েকি রহবা দরকার ছোট মাসে গোটে মোটা লোক পিঁধিলে চলব না যা মুহর আকৃতি সেই অনুসারে আপনার কভর করি মাকটা পিঁধা দরকার এই মাকটা যেত আপনার পিধবে প্রথমে হাতক ভালোরে সানিটাইজেসন করিবে বা সাবুন পা হাত ধোইবে মাকটি পিধবে কানরে এমনি যেমন লগ লগাই যেতবে আপনার মা কাঢ়া ভাবুই সেতবে আপনার কম করবে কানর প্রথমে মাস লুপ যেটা আছে তা মাকটি আপনার কা রাখবে কেবেলে মাস যেত কাড়ি সারা পরে আপনার পুনর্বার নিশ্চিত হাতক সাবুন পানিরে ধবে এবং এই যে কটন মাস্কু আপনার সাবুন দেই খরারুখাই এবং তা পুনশ্চ ব্যবহার করে পেয়ে দ্বিতীয় মাস আমার কে তা সর্জিকা মাক বা দেখন্তুমি এইটা চৰ্জিকা মস্কটা আমি যিন্ধুচু আৰম পদ্ধতি হাতক প্ৰথমে চানিটাইজ কৰিব বা চাবুন পাণিৰে ধুইবে এই মাস্কটি পিন্ধিব মোক পিন্ধিলা বেলেগ এটা নাক পাতি ওঠক সম্পূৰ্ণ ৰূপে কভৰ কৰিব লিক হ'ব নাহি এই মৰ্জিকা মস্কটি আমাৰ তিনিপৰস্ত কণ তিনিপৰস্ত দেখোন যোন ব্লু কলৰ দেখুচ্ছা তাক আমি কওঁ ৰিপেলেণ্ট লেয়াৰ মাজিৰে গোটেই পৰস্ত হ'ব বাৰিঅৰ টু দ অৰ্গানিজম মানে বাৰিঅৰ অৰ্গানিজম কোনো প্ৰিভেণ্ট কৰিব তৃতীয় পৰস্ত বা ধৰা যোন দজ কল্ড আবজৰবাৰ মানে আম মুৰ যি ঝাল ইয়ে মইশ্চৰ তাক সেই আবজৰ্ভ কৰে এই চৰ্জিকা মস্কটি যেতিয়া চয়েল হৈ যায় বা যেতিয়া ঝাল বা মইৰাই পাৰে এইটাক আপোনাৰ ধৰিকিৰি কেবহে ব্যৱহাৰ কৰো নাহি ଏଇଟା ଥରେ ପିନ୍ଧି ଦେଇ ସାରିଲା ପରେ ଏଇଟାକୁ ଫୋପାଡ଼ି ଦେବାକୁ ପଡ଼ିବ ସେହିପରି ଏଇଟା କିପରି ଭାବେ କାଢ଼ିବେ ଆର୍ କେବେ ହେଲେ ମାସ୍କକୁ ଏମିତି ଯେଉଁ ସମ୍ମୁଖ ଭାବରୁ କାଢ଼ିବେ ନାହିଁ ମାସ୍କକୁ ଏଇ କାନର ଲୁପ୍ରୁ ଏମିତିକିରି କାଢ଼ିବେ କାଢ଼ିକି ତାପରେ ତାକୁ ଆପଣ ପକାଇବେ କେବେ ହେଲେ ମାସ୍କକୁ ଆସିକି ସାଙ୍ଗେ ସାଙ୍ଗେ ଏମିତିକିରି କେବେ କାଢ଼ିବେ ନାହିଁ ସେଇଟା ସମ୍ପୂର୍ଣ୍ଣ ରଙ୍ଗ ଏବଂ ତୃତୀୟଟି ହେଲା ଏନ୍ ନାଇଣ୍ଟି ଫାଇଭ୍ ଯେଉଁଟା ମୁଁ ପିନ୍ଧୁଛି এবং এই এন নাইনটি ফাইভ মাস হেলথ কেয়ার প্রোভাইডর মানে আমি পিঁধু এবং এই এন নাইনটি ফাইভ মাছটি আমি যেতে পিঁধু এইটা সেই নাক ওঠ এবং পাটি এটা কভর করে রখি এইটা পিঁধিলা বেড়ে আর পদ্ধতি হচ্ছে নিশ্বাস নেবে এবং নিশ্বাস ছাড়বে যেতিবে দেখিব কোনো জাগে লিক্ ৰ কাৰণ হেল্থ কেয়াৰ প্ৰভাইডৰ মানে সিধা সোগী কৰোনা ৰোগীৰ সংস্পৰ্শৰে আছে তে টিকে যদি লিক ৰ বৰ্তমান আপোনালোক বাৰম্বাৰ কওঁ এইাৰা সংক্ৰমিত হ'ল তে প্ৰৱেশ কৰাৰ বহু সম্ভাৱনা অঁ তে এই এন নাইণ্টি ফাইভ মাস্কু যে কাঢ়িব কেতিয়া এই পিন্ধিব যেতিয়া ওঠ নাকৰে পিন্ধিকি মুখেৰে টাইট কৰি ৰব এই কানে পিন্ধিছে তাৰপৰা উপৰ ভাগৰে ৰ তল ভাগৰ ৰপৰি এটা কাড়া বেড়ে মধ্য উপর ভাগ পছপটু কাঠবে তল ভাগুল কাঢিবে এবং সম্পূর্ণ ভাগে কাঢিবে এবং কা সারা পরে হাতক সেই সানিটাইজ করি দুইটি জিনিস মনে রাখবে যেতবে মাক পিধবে হাতক সানিটাইজ করে পিঁধবে যেতটা কবে হাতক সানিটাইজ করবে আনে রাখত আপনার এই যে এম নাইনটি ফাইভ রে ন

હેલ્થ કેયાર પ્રોઇડર માનુ એન ન ફાઈવ માસ્ક દીયા જાય તણુ એનો માસ્ક આપણું ગુરુમંત્ર પરી મનેખવે આમે સમધારણ એ સચેતન કરવાુકુ ચું જે ગયા છોટ માસ્ક પીંધર જીવનટા બચે પાર્યા ત્યાં માસ્ક કાંઈક પીધી નહીં આપણ ભાભી રખતું બી ચારિડે કહ્યું હોઇસોલેશન હોમ આઈસોલેશન હોમ આઇસોલેશન જે રોગીટી પડી થર્વિંદરે મુખ ફુખરે માસ્ક નખાડી બુલંતુ નાં સે રોગી হোম আইচলেচনৰ ৰোগীটি যি থাকিব কৰোনা ৰোগী সেই ডবল মাস্ক পিন্ধা দৰকাৰ হেল্থ মানে যিয়ে কেয়াৰ প্ৰভাইডৰ মানে বা কেয়াৰ গিভৰ যিয়ে তাক খাই পত্ৰ লুগা পত্ৰ যা যিয়ে তাৰ ৰুমক যায়কি দৌৰ যিয়ে তাৰ সেৱা শুশ্ৰূষা কৰোঁ সেই ডবল মাস্ক পিন্ধিব দৰকাৰ ঘৰৰ অনাান্য সদস্য মানে মিন্ধা দৰকাৰ তণু আপৰা নিজৰ জীৱনক বঞ্চাই পাৰিব ତୃତୀୟ କଥା ଆପଣଙ୍କୁ ମୁଁ କହୁଛି ମୋର ପ୍ରତ୍ୟେକ ଭାଇ ଭଉଣୀକୁ ମୋର ରିକ୍ୱେଷ୍ଟ ଏବଂ ଅନୁରୋଧ ଦୟାକରି ମାସ୍କଟିକୁ ଠିକ୍ ଭାବରେ ପିନ୍ଧନ୍ତୁ ତା'ର ନିୟମାବଳୀ ମାନନ୍ତୁ ଆଉ ମନେ ରଖନ୍ତୁ ଛୋଟ ଗୋଟିଏ ଜିନିଷ କେତେବାର ଆକାର ଆପଣ ବସ୍ତ୍ର ପିନ୍ଧୁଛନ୍ତି ଲୁଗା ପିନ୍ଧୁଛନ୍ତି ନିଜର নিজক প্ৰটেকশ্যন পাই আপোনাৰ পিন্ধুচোন যদি মাস্ক পিন্ধিকি আপোনাৰ যদি গোটেই ৰোগৰ নিজ জীৱনক বঞ্চাই পাৰিব সেইটো কোনো বড় কথা নুহে সেই মোৰ ভাই ভগেই আচন্তু এই মাস্কু নিজ দেহৰ অলগা কৰোঁ নাই সৰ্বদা ঠিক ভাৱেৰে ঠিক ৰূপে মাসকু পৰিধান কৰোঁ